হেল্ল' এভৰি ওৱান, ভালনে সকলোৰে? ইণ্ডিয়ান পলিটি ইন আছামিজ এই ছিৰিজটোৰ লেকচাৰ নম্বৰ 77লৈ আপোনালোকক স্বাগতম জনাইছোঁ। চ' আপোনালোকে যিহেতু জানে যে আমি ইণ্ডিয়ান পলিটি বাই এম লক্ষ্মীকান্ত এই কিতাপখন ডিছকাছ কৰি আছোঁ আৰু আজি আমি এই কিতাপখনৰ চেপ্টাৰ নম্বৰ 16 যিটো ইমাৰ্জেঞ্চি প্ৰভিজনছ এই চেপ্টাৰটো ডিছকাছ কৰিম আৰু এই চেপ্টাৰটোৰ আজি আমি পাৰ্ট 4 ডিছকাছ কৰিম। চ' ইয়াৰ আগতে আমি যিমানবোৰ ভিডিঅ' ডিছকাছ কৰিছোঁ চবৰে এটা প্লে'লিষ্ট বনাই ডেছক্ৰিপশ্যনত দি দিছোঁ, প্লিজ এইখিনি আপোনালোকে ফ'ল' কৰিব বিকজ বহুত ধৰণৰ ইম্পৰ্টেণ্ট কনচেপ্ট বিতংভাৱে আমাৰ ডিছকাছ কৰা হৈছে আৰু যিমানে আগলৈ গৈ থাকিম মই আগৰ কনচেপ্টবিলাক এজ এ ৰেফাৰেঞ্চ ইউজ কৰিম। চ' আগৰ কনচেপ্টবোৰ আপোনালোকৰ যদি ফ'ল' কৰা থাকে, ক্লিয়াৰ থাকে, বুজিবলৈ বহুত সহজ পাব আৰু ছাবজেক্টটো ইণ্ডিয়ান পলিটি বহুত ইণ্টাৰেষ্ট পাব। চ' ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক যাতে এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকে। চ' আজি আমি মেইনলি ইফেক্টছ অফ নেশ্যনেল ইমাৰ্জেঞ্চি ইন ফাণ্ডামেণ্টেল ৰাইটছ, আমাৰ ফাণ্ডামেণ্টেল ৰাইটত কেনেকৈ পৰে স্পেচিয়েলি ইয়াত ফ'কাছ কৰা হ'ব আৰ্টিকল 358 এণ্ড 359। চ' কথাটো হৈছে ইয়াৰ লগতে আমি যিটো আৰ্টিকল 359 আৰু 359ৰ মেইন ডিফাৰেঞ্চেছখিনি কিনো সেইখিনি ডিছকাছ কৰিম আৰু নেশ্যনেল ইমাৰ্জেঞ্চি এতিয়ালৈকে কিমানবাৰ ডিক্লেয়াৰ কৰা হৈছে তাৰ ওপৰত এটা আলোচনা কৰিম। চ' আহকচোন আমি নেশ্যনেল ইমাৰ্জেঞ্চি ইন ইণ্ডিয়া এই চেপ্টাৰ যিটো ডিছকাছ কৰি আছোঁ সেইটো বিষয়ে ষ্টাৰ্ট কৰোঁ। চ' অলৰেডি যিহেতু আমি কৈছোঁ যে আমি ইয়াত যিখিনি পইণ্ট থাকে গোটেইখিনি খুঁটি নাটি মাৰি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম। চ' গ্ৰাউণ্ডছ অফ ডিক্লেৰেশ্যন আমাৰ ডিছকাছ কৰা হৈ গৈছে, ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰাৰ পিছত পাৰ্লিয়ামেণ্টেৰী এপ্ৰুভেল কেনেকৈ ল'ব লাগে, তাৰ ডিউৰেশ্যন কিমানলৈকে থাকিব, ইনফাইনাইট টাইমছ সেইটো কেনেকৈ আগুৱাই লৈ গৈ থাকিব পাৰি স্পেচিয়েল মেজৰিটি থ্ৰুইদি, কেনেকৈ ইমাৰ্জেঞ্চি যিটো বন্ধ কৰিব পাৰি তাৰ ওপৰত আমি ডিছকাছ কৰা হৈ গৈছে, নেশ্যনেল ইমাৰ্জেঞ্চিৰ যিখিনি ইফেক্টছ ইয়াৰ ইফেক্টছটো চেণ্টাৰ এণ্ড ষ্টেটৰ ওপৰত কেনেকৈ পৰিব আৰু আমি যদি লোকসভা আৰু ষ্টেট লেজিছলেটিভ এছেম্বলিৰ ওপৰত ইয়াৰ যিটো ডিউৰেশ্যন ইয়াৰ লাইফটো কেনেকৈ এক্সটেণ্ড হয় কিমানলৈকে এক্সটেণ্ড হয় সেইটো আমি ডিছকাছ কৰা হৈ গ'ল। চ' মেইনলি ইয়াত একচুৱেলি যদি আমি চাবলৈ যাওঁ ইফেক্টছ অফ নেশ্যনেল ইমাৰ্জেঞ্চি তিনিটা পইণ্ট আছে। মেইন পইণ্ট ইয়াৰ যিটো ফাণ্ডামেণ্টেল ৰাইটৰ ওপৰত কেনেকৈ পৰে সেইটো ডিছকাছ কৰিম আৰু ইয়াৰ যিখিনি ডিষ্টিংচন আছে আৰ্টিকল 358 এণ্ড 359 আৰু এতিয়ালৈকে কি কি ডিক্লেৰেশ্যন কেনেকৈ কৰা হৈছে নেশ্যনেল ইমাৰ্জেঞ্চি ৰিলেটেড সেইটো ডিছকাছ কৰিম। চ' আমি যদি প্ৰথমতে চাবলৈ যাওঁ আৰ্টিকল 358, আৰ্টিকল 358 যিটো হয় সেইটো মেইনলি ছাছপেনশ্যন অফ ফাণ্ডামেণ্টেল ৰাইটছ আণ্ডাৰ আৰ্টিকল 19। চ' মইতো এজিউম কৰি লৈছোঁ যে মোৰ লেকচাৰটো শুনি যোৱাৰ লগতে আপোনালোকে কিতাপখন মেলি পেলাই পঢ়িবলৈ চেষ্টা কৰিছে। চ' কথাটো হৈছে আমি আৰ্টিকল 358 এইটো যিটো হয় সেইটো যিটো কয় প্ৰক্লেমেশ্যন অফ ইমাৰ্জেঞ্চি মানে ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰি দিয়া হ'ল তেতিয়া কি হ'ব আৰ্টিকল 19 ফাণ্ডামেণ্টেল ৰাইট যিটো ৰাইট টু ফ্ৰীডম আমি ফ্ৰীডম অফ মুভমেণ্ট আমি ইয়াৰ যি ছটা পইণ্ট আছিলে আমি গোটেইখিনি ইয়াত ডিছকাছ কৰিছিলোঁ। যদি আপোনালোকে এইখিনি আইডিয়া নাই তেনেহ'লে মোৰ ভিডিঅ'টো চাই ল'ব, মই ভালকৈ গোটেইখিনি বিতংভাৱে ডিছকাছ কৰা হৈ গৈছে, প্লিজ এবাৰ ফ'ল' কৰি দিলে ভাল হয়। চ' কথাটো একদম চিম্পুল ভাষাত মই বুজাই দিছোঁ যে ইমাৰ্জেঞ্চি ডিক্লেয়াৰ হৈ গ'ল, চ' অট'মেটিকেলি কি হ'ব আৰ্টিকল 19টো ষ্টপ হৈ যাব, ছাছপেণ্ড হৈ যাব। কাৰণটো কি, ধৰি লওক আপোনালোকে ইমাৰ্জেঞ্চি ডিক্লেয়াৰ হৈ গ'ল, কিবা এটা এক্সটাৰ্নেল এগ্ৰেশ্যন কোনোবা এখন দেশৰ লগত ভাৰতৰ বোলে ছাপ'জ মানে ৱাৰ লাইক ছিটুৱেশ্যন হৈ গ'ল, এতিয়া কথাটো কি এটা পইণ্টৰ পৰা আমি যদি এটা পইণ্টলৈ যাব লগা হয় এইখিনি ক্ষেত্ৰত ফ্ৰীডম অফ মুভমেণ্ট ফ্ৰীডম অফ যিটো এক্সপ্ৰেশ্যন এইবিলাক যদি আমাৰ অ'পেন ৰখা হয় বহুত ক্ষেত্ৰত প্ৰব্লেম হ'ব পাৰে। চ' এইবিলাক যাতে নহয় সেইটো কাৰণে এই বস্তুটো ৰখা হৈছে। চ' মেইনলি কথাটো কি ইমাৰ্জেঞ্চি যেতিয়া ডিক্লেয়াৰ কৰা হ'ব তেতিয়া আৰ্টিকল 19টো অট'মেটিকেলি ছাছপেণ্ড হৈ যাব। এতিয়া এইখিনি ক্ষেত্ৰত কি হ'ব, যিকোনো ক্ষেত্ৰত যদি আপোনাৰ এনেকুৱা ল বনোৱা হৈছে আৰ্টিকল 19 ছাছপেণ্ড হৈ গ'ল, যিকোনো ধৰণৰ এক্সিকিউটিভ একশ্যন যদি লোৱা যায় ৰিগাৰ্ডিং ইমাৰ্জেঞ্চি সেইটো কিন্তু চেলেঞ্জ কৰিব পৰা নাযাব। নেশ্যনেল ইমাৰ্জেঞ্চি যেতিয়া বন্ধ হৈ যাব আৰ্টিকল 19 অট'মেটিকেলি ৰিভাইভ হৈ যাব, তাৰমানে নেশ্যনেল ইমাৰ্জেঞ্চি ডিক্লেয়াৰ বন্ধ হৈ গ'ল নহয় আৰ্টিকল 19 এক্টিভেট হৈ যাব আকৌ, তাৰমানে যিকোনো মানুহ ভাৰতৰ ভিতৰত সম্পূৰ্ণ ফ্ৰীডম অফ মুভমেণ্ট যিটো ফ্ৰীডম অফ এক্সপ্ৰেশ্যন এইবিলাক বস্তু আকৌ এক্টিভেট হৈ যাব, পুনৰদৰে সেইখিনি চম্ভালিব পাৰিব। চ' এইখিনি কথা খুব ধুনীয়াকৈ কোৱা হৈছে। চ'
ডিউরিং ন্যাশনেল ইমার্জেন্সি, যিকোনো ধরনের লেজিসলেটিভ অ্যাকশন, যেটু পার্লামেন্টে সাপোজ কিছু রুল বনাই দিলে, যিকোনো ধরনের লেজিসলেটিভ অ্যাকশন বা যিকোনো ধরনের এক্সিকিউটিভ অ্যাকশন, যদি সেটু ইমার্জেন্সি রিলেটেড হয় তার কারণে কিন্তু কোনো ধরনের রেমিডিজ নাপাব, মানে কোনো ধরনের সেটার উপর ধরি লোক এজন মানুষের এজন একটা বিজনেস আছে, বিজনেস মানুষজন থাকে ওয়েস্ট বেঙ্গলত, বিজনেস তো আছে রাজস্থানত, যিকোনো ন্যাশনেল ইমার্জেন্সি কারণে যাবলে বন্ধ করলে বহুত ডাঙর লস হয়ে গেল, তো সেইটার কারণে ক্লেম করব নয় যে সেটা মূর লস হয়ে গেল, এই মোক রিটার্ন লাগে, এই ক্লেম করব নিব। এটা কথাটো হয়েছে যে ইয়াত সেইবিলাক একশনের উপর চ্যালেঞ্জ করব নিব, যেটু লেজিসলেটিভে হোক বা এক্সিকিউটিভ হোক, যেটু ইমার্জেন্সি রিলেটেড হয়, ইমার্জেন্সি রিলেটেড নোহা যিকোনো যদি এক্সিকিউটিভ একশন লওয়া যায়, ধরি লোক যে একটা পার্টিকুলার এরিয়াত যিমানখিনি মানুষ আছে যার বোলে ধরি লোক এনেকুয়া ধরনের একটা রুল বনাই দিয়ে যে তেওঁলোকৰ যিমান দরমহা আছে সেই দরমহা মই এক্সাম্পল দিছো যে 70% গভর্নমেন্টে লৈ লব, এনেকুয়া ধরনের যদি রুল বনাবলে দেয় অন দ্যাট বেসিস কিন্তু চ্যালেঞ্জ করব পৰা যাব, বিকজ সেই বস্তুটো ন্যাশনাল ইমার্জেন্সি লগত রিলেটেড নহয়। সো কথাটো কি, আমার 44th অ্যামেন্ডমেন্ট অ্যাক্ট অফ 1978 ইয়াত কিছুমান সেফগার্ড দিয়া হয়। প্রথম সেফগার্ডটো কি যে সেইবিলাকে রুল যেটো আর্টিকল 19 যেটো সাসপেন্ড করা হব ন্যাশনাল ইমার্জেন্সি অন দ্য গ্রাউন্ড অফ এক্সটার্নেল এগ্রেশন নট অন ইন্টার্নেল ডিস্টার্বেন্স, মানে যিকোনো ধরনের ওয়ার লাইক সিচুয়েশন এক্সটার্নেল ইমার্জেন্সি আমি যেটো করেছো সেইটো রিলেটেড যদি সিচুয়েশন হয় তেতিয়াহে কিন্তু আর্টিকল 19 হব, ইন্টার্নেল ডিস্টার্বেন্সের কারণে যদি হয় তেতিয়াহলে আর্টিকল 19 কিন্তু সাসপেন্ড নহব, প্রথম কথা। আর ইমার্জেন্সি রিলেটেড যিবোৰ ল আছে সেইটোহে ইয়াত প্রটেক্ট করব আর্টিকল 19, যদি মই যেটো এক্সাম্পল দিলো এনেকুৱা ধৰণৰ কিবা ল যিটো ইমার্জেন্সি রিলেটেড নহয় সেইটো কিন্তু চ্যালেঞ্জ কৰিব পৰা যাব। খুব ধুনীয়াকৈ ইয়াত কথাখিনি কোৱা হৈছে, গোটেইখিনি কথা এবাৰ ভিডিওটো ভালকে যদি আপোনালোকে বুজি পোৱা নাই শুনি পেলাই এবাৰ দুবাৰ মানে কিতাপখন চাই লওক, খুব ইজিলি এক্সপ্লেইন কৰা হৈছে গোটেইখিনি। অ'কে, নেক্সট যিটো হৈছে সাসপেনশন অফ ফাণ্ডামেণ্টেল ৰাইটছ, বাকী যিবিলাক হৈছে আৰ্টিকল 359। সো আর্টিকল 359 কি কৈছে যে প্রেসিডেন্টক সেটো পাওয়ার দিছে যে এনফোর্সমেন্ট অফ ফান্ডামেন্টাল রাইটস ডিউরিং ন্যাশনাল ইমার্জেন্সি। কথাটো এটো যে আর্টিকল 359 কি কৈছে যে ন্যাশনাল ইমার্জেন্সি চলি আছে, সো সেইখিনি সময়ত মানুহৰ সব ফান্ডামেন্টাল রাইট বলে ডিক্লেয়ার ক্যানসেল হয়ে যাব তেনেকুৱা কোনো কথা নাই, এটা বেসিক ফান্ডামেন্টাল রাইট যাক আছে সেইবিলাক চলি থাকিব, কিন্তু কিবা কারণত যদি সেই পার্টিকুলার ফান্ডামেন্টাল রাইটবর কর্তন করবলগিয়া হয় এইটো কারণে কিন্তু এনফোর্স করব নোৱাৰিব যিকোনো জুডিশিয়াল হেল্প লৈ, ধরি লোক যিকোনো এটা ফান্ডামেন্টাল রাইট, যিকোনো ফান্ডামেন্টাল রাইট এক্সেপ্ট আর্টিকল 20 আর আর্টিকল 21, আর্টিকল 20 আর আর্টিকল 29 কিন্তু সাসপেন্ড নহয়। আর্টিকল 20 কি কোনটো আছিলে, যেটো আর্টিকল 20 আমার যেটো প্রটেকশন অফ রেসপেক্ট টু কনভিকশন অফ অফেন্সেস, আর আর্টিকল 21 যেটো আছিলে যেটো রাইট টু লাইফ এন্ড পার্সোনাল লিবার্টি, এই কথা বুঝি পাব, আমি অলরেডি ডিসকাস করে আছো ডিউরিং ন্যাশনাল ইমার্জেন্সি আর্টিকল 20 আর আর্টিকল 21 সাসপেন্ড নহয়, মানে এনেকুৱা নহয় যে এজন মানুষ আছে সেই মানুষজনক উঠাই পেলাই লৈ গুছি গেল ভরাই থৈ দিলে জেলত, তেওঁ কোনো দুখ নাই তেনেকুৱা কৰিব নোৱাৰে, বা এনেকুৱা নহয় যে গভর্নমেন্টে এনেকুৱা কিছুমান রুল বনাই দিছে যে মানুষ থাকিব পাৰে যাকে তাকে এরেস্ট করে কমাই দিছে, এনেকুৱা ধৰণৰ কোনো কৰিব নোৱাৰে, সো আর্টিকল 20 আর আর্টিকল 21 থাকি যাব। ইয়াত কথাটো কোৱা হৈছে যে যিকোনো ধৰণৰ ফাণ্ডামেণ্টেল ৰাইট সেইটো কৰ্তন কৰিব পৰা যায়, এইটো সাসপেন্ড হৈ নাযায় যিকোনো ধৰণৰ ফাণ্ডামেণ্টেল ৰাইট, কিন্তু যদি কিবা কাৰণত সাসপেন্ড কৰিবলগীয়া হয় তেতিয়াহ'লে তাৰ কাৰণে এনফোর্সমেন্টটো সেইটো এপ্লিকেবল নহ'ব, আৰু এইটোৰ কাৰণে প্ৰেচিডেণ্টক এম্পাৱাৰমেণ্ট দিয়া হৈছে। সো ইয়াত কথাটো কোৱা হৈছে যে ষ্টেটে যিকোনো ধৰণৰ লেজিছলেটিভ ল' বা যিকোনো ধৰণৰ এক্সিকিউটিভ একশ্যন ল'ব পাৰে স্পেসিফাইড ফাণ্ডামেণ্টেল ৰাইটছ, আৰু ডিউৰিং এইটো ক্ষেত্ৰত কি হয় কেতিয়ানো ফাণ্ডামেণ্টেল ৰাইটবোৰ এনফোর্স কৰা হ'ব এইটো কথা লোক, এনেকুৱা নহয় যে সাপোজ আৰ্টিকল নেশ্যনেল ইমাৰ্জেঞ্চি লাগি গ'ল আৰ্টিকল 359ৰ সব ফাণ্ডামেণ্টেল ৰাইট এনফোর্স হ'ল, তেনেকুৱা নহয়, এইটোৰ ওপৰত প্ৰেচিডেণ্টে মেনশ্যন কৰিব লাগিব যে কোনকেইটা ফাণ্ডামেণ্টেল ৰাইট এনফোর্স হ'ব কোনকেইটা নহয়, তেওঁ মেনশ্যন কৰি দিব এইখিনি ক্ষেত্ৰত। আৰু কথাটো হৈছে যে ইয়াত কোনো ৰেমিডিজ নাপাব যদি যিকোনো এক্সিকিউটিভ একশ্যন বা লেজিছলেটিভ একশ্যন লয়, সো এইখিনি ক্ষেত্ৰত কি হ'ব যেতিয়া অৰ্ডাৰটো নেশ্যনেল ইমাৰ্জেঞ্চি অৰ্ডাৰটো উঠি যাব এইবিলাক অট'মেটিকেলি ৰিভাইভ হৈ যাব। সো 1978ৰ 44th এমেণ্ডমেণ্ট এক্টৰ হিচাপত ইয়াত দুটা ছেফগাৰ্ড দিছে,
সো সেফগার্ডটো কি যে প্ৰেচিডেণ্টে যিকোনো ফাণ্ডামেণ্টেল ৰাইট ইয়াত যিটো এনফৰ্চ কৰাব পাৰে ডিউৰিং নেশ্যনেল ইমাৰজেঞ্চি একচেপ্ট আৰ্টিকল 20 আৰু আৰ্টিকল 21 আৰু আৰ্টিকল 21ৰ ওপৰত আমি ভালকৈ ডিছকাছ কৰি আহিছোঁ চ' এইখিনিত কনফিউজ নহ'ব কিন্তু দেই আৰ্টিকল 358 কি আৰ্টিকল 359 কি ভালকৈ বুজি লওক 19 ক'ত ইম্প'জ হৈ যায় আৰু 21 গোটেইকেইটা আৰ্টিকল অলপ কনফিউজিং হ'ব পাৰে আপোনালোকৰ চ' এইবিলাকত কিন্তু ভুল নকৰিব এবাৰ দুবাৰ ভালকৈ শিকি ল'লে এইবিলাক কেতিয়াও মিছ নহয় ভালকৈ যদি শিকি লৈছে প্ৰব্লেম নহয় চ' আৰ্টিকল 20 আৰু 21ৰ বাহিৰে বাকী গোটেইবোৰ ফাণ্ডামেণ্টেলাই তেওঁ ডিক্লেয়াৰ কৰিব পাৰে যে সেইখিনি এনফৰ্চমেণ্টটো হৈ যাব পাৰে তাৰমানে তাৰ ওপৰত জুডিচিয়েল ৰিভিউ এপ্লিকেবল নহয় নেক্সট যিটো কোৱা হৈছে যে সেইবিলাকহে লজ সেইবোৰ ভেলিড হ'ব যিবিলাকে ইমাৰজেঞ্চি ৰিলেটেড হয় আৰু যিকোনো এক্সিকিউটিভ ল বাকী এনেকুৱা ধৰণৰ ল বনাই দিয়া হৈছে যিটো নেশ্যনেল ইমাৰজেঞ্চিৰ লগত ৰিলেটেড নহয় সেইটো কিন্তু চেলেঞ্জ কৰিব পৰা যাব এতিয়া এইখিনিত ভালকৈ যদি বুজিব লাগে আমি ইয়াত কিতাপত যিখিনি ডিষ্টিংচন আছে সেইখিনি বুজাটো প্ৰয়োজন খুব ধুনীয়াকৈ ইয়াত লিখা আছে কিতাপত মই সেইখিনি ডিফাৰেঞ্চ হিচাপত কোৱা হৈছে অলপ মেনশ্যন কৰিম চ' আৰ্টিকল 358 কি কয় যে আৰ্টিকল 358ৰ হিচাপত যিকোনো ফাণ্ডামেণ্টেলাইজ যিকেইটা 19 আছে গোটেইখিনি ছাছপেণ্ড হৈ যাব আৰ্টিকল 359 কি কয় চব ফাণ্ডামেণ্টেল ৰাইটৰ যিটো এনফৰ্চমেণ্ট থ্ৰু প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰ ছাছপেনশ্যন হ'ব আৰ্টিকল 358 কি হ'ব এইটো নেশ্যনেল ডিউৰিং নেশ্যনেল ইমাৰজেঞ্চি সেইটো যেতিয়া আৰ্টিকল 19টো ছাছপেণ্ড হৈ যাব আৰু সেইটো অট'মেটিকেলি কি কৰে আৰ্টিকল 19টো ছাছপেণ্ড হৈ যায় যেতিয়া ইমাৰজেঞ্চি ডিক্লেয়াৰ কৰি দিয়া হ'ব কিন্তু আৰ্টিকল 359 ইমাৰজেঞ্চিৰ ৰিলেটেড চাপ'জ নেশ্যনেল ইমাৰজেঞ্চি ৰিলেটেড ফাণ্ডামেণ্টেল ৰাইটবোৰ কিন্তু ছাছপেণ্ড নকৰে এইবিলাকে প্ৰেচিডেণ্টক সেই এম্পাৱাৰমেণ্ট দিয়ে যে তেওঁ স্পেচিফাই কৰিব পাৰে যে কোনবিলাক ফাণ্ডামেণ্টেল ৰাইটৰ এনফৰ্চমেণ্ট মানে সেই পাৰ্টিকুলাৰ ফাণ্ডামেণ্টেল ৰাইটটোবিলাক যদি কৰ্তন কৰি দিছে তাৰ কাৰণে সেইটো এনফৰ্চ কৰাব নোৱাৰিব এইটো মানে জুডিচিয়েল ৰিভিউৰ কাৰণে যাব নোৱাৰিব এইটো কথা আৰ্টিকল 359ত কোৱা হৈছে আৰ্টিকল 358 অকল এক্সটাৰ্নেল ইমাৰজেঞ্চিৰ ক্ষেত্ৰত হয় বা ৱাৰ নাইবা এক্সটাৰ্নেল এগ্ৰেশ্যনৰ ক্ষেত্ৰত ইণ্টাৰনেল ইমাৰজেঞ্চিৰ ক্ষেত্ৰত কিন্তু নহয় কিন্তু আৰ্ম ৰেবিলিয়ন যিটো কৈছে সেইটো ক্ষেত্ৰত নহ'ব এতিয়া কথাটো হৈছে যে আৰ্টিকল 359 এক্সটাৰ্নেল ইমাৰজেঞ্চিৰ ক্ষেত্ৰতো হ'ব পাৰে বা ইণ্টাৰনেল ইমাৰজেঞ্চিৰ ক্ষেত্ৰতো হ'ব পাৰে আৰ্টিকল 358 ফাণ্ডামেণ্টেল ৰাইটছ আণ্ডাৰ আৰ্টিকল 19 সম্পূৰ্ণৰূপে গোটেই দেশখনত যিটো আছে ছাছপেণ্ড কৰি দিয়ে কিন্তু আৰ্টিকল 359 ফাণ্ডামেণ্টেল ৰাইট ফৰ এটা পিৰিয়ডৰ কাৰণে যে পিৰিয়ডটো মেনশ্যন কৰি দিব প্ৰেচিডেণ্টে যে ছমাহৰ কাৰণে যদি এক্টিভেট হৈ গৈছে সেইটো কিমানৰ পৰা কিমানলৈকে থাকিব আৰু কিমান ডিউৰেশ্যনৰ কাৰণে থাকিব এইখিনি কথা তেওঁ মেনশ্যন কৰি দিব যে গোটেইখিনি সময় পিৰিয়ডৰ কাৰণে থাকিব নে এটা শ্বৰ্টাৰ পিৰিয়ডৰ কাৰণে থাকিব সেইখিনি প্ৰেচিডেণ্টে মেনশ্যন কৰি দিব আৰ্টিকল 358 গোটেই দেশতে এপ্লিকেবল হ'ব কিন্তু আৰ্টিকল 359 গোটেই দেশতো হ'ব পাৰে নাইবা এটা পাৰ্টিকুলাৰ পাৰ্টতো হ'ব পাৰে এইখিনি কথা বহুত ইম্পৰ্টেণ্ট মিছ নকৰিব এইবিলাক পইণ্ট মই সেইকাৰণে এইটো এটা হেৰি কৰি দিছোঁ মানে ডিফাৰেঞ্চৰ হিচাপত দিছোঁ কিতাপত এনেকৈ দিয়া নাই মই অকণমান এনেকৈ লিখি দিছোঁ যাতে আপোনালোকে স্ক্ৰীনশ্বটটো যদি লৈ থৈ দিয়ে প্ৰিপেয়াৰ কৰিবলৈ অলপ ইজি হ'ব এক্সামৰ টাইমত আৰ্টিকল 358 আৰ্টিকল 19টো কমপ্লিটলি ছাছপেণ্ড কৰি দিয়ে কিন্তু আৰ্টিকল 359 ফাণ্ডামেণ্টেল ৰাইটছবিলাক ছাছপেণ্ড নকৰে তথাপিতো প্ৰেচিডেণ্টৰ ওচৰত পাৱাৰ আছে তেওঁ সকলোখিনি ফাণ্ডামেণ্টেল ৰাইট এনফৰ্চমেণ্ট যিটো আছে সেইটো ছাছপেণ্ড কৰিব পাৰে একচেপ্ট আৰ্টিকল 20 আৰু আৰ্টিকল 21 অ'কে চ' আৰ্টিকল 358 ষ্টেটক যিকোনো ধৰণৰ ল বনাবলৈ কয় বা যিকোনো ধৰণৰ এক্সিকিউটিভ একশ্যন ল'ব পাৰে যিটো ফাণ্ডামেণ্টেল ৰাইটৰ হিচাপত আৰ্টিকল 19 যিটো হিচাপত ইনকনচিষ্টেণ্ট হয় আৰ্টিকল 359 কি কৈছে যে যিকোনো ধৰণৰ ষ্টেটে ল বনাব পাৰে বা এক্সিকিউটিভ একশ্যন ল'ব পাৰে যিটো এনফৰ্চমেণ্ট অফ ফাণ্ডামেণ্টেল ৰাইট ছাছপেণ্ড কৰিব পাৰে থ্ৰু প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰ মানে প্ৰেচিডেণ্টৰ ওচৰত সেইটো পাৱাৰ তেতিয়া আহি যাব চ' এইখিনিলৈকে ক্লিয়াৰ হৈ গ'ল ডিফাৰেঞ্চখিনি কিন্তু দুটা চিমিলাৰিটিও আছে আৰ্টিকল 358 আৰু 359 যে আৰ্টিকল 358 আৰু 359 ইমিউন হয় যেতিয়া ইমাৰজেঞ্চি বা যিকোনো ল যদি চলি আছে যিকোনো এক্সিকিউটিভ একশ্যন যদি লোৱা হয় তেতিয়াহ'লে কিন্তু এইটোৰ ওপৰত চেলেঞ্জ কৰিব নোৱাৰিব মানে আৰ্টিকল 358 আৰু 359ৰ ডিউৰিং নেশ্যনেল ইমাৰজেঞ্চি যিকোনো এক্সিকিউটিভ একশ্যন যদি লোৱা হয় ৰিলেটেড টু ইমাৰজেঞ্চি তেতিয়াহ'লে সেইকেইটা চেলেঞ্জ কৰিব পৰা নাযাব নেক্সট আমি ডিছকাছ কৰিম ডিক্লেৰেশ্যন মেড চ' ফাৰ মই একদম শ্বৰ্ট পইণ্ট বনাই দিছোঁ কিতাপত পঢ়িলে আপোনালোকে এনেও বুজি পাব গোটেইখিনি
যে প্রথমবার করা হয়েছিল 1962-ত। তো 1962-ত ন্যাশনাল ইমার্জেন্সি ডিক্লেয়ার করা হয়েছিল অক্টোবর, দের চাইনিজ এগ্রেশন নেফা মানে নর্থ ইস্টার ফ্রন্টিয়ার এজেন্সি, সেই সময়ৰ যিটো অৰুণাচলৰ নামটো আছিলে, সেইখিনি সময়ত কি হৈছিলে, অৰুণাচলৰ এগ্ৰেশ্যন হৈ গৈছিলে আৰু এইটো 1962-ৰ পৰা 1968-লৈকে এপ্লিকেবল হৈছিলে, বিকজ 1962-টো চলি গ'ল। তাৰপিছত 1965-ত যেতিয়া পাকিস্তানৰ লগত ৱাৰ চিটুৱেশ্যন হ'ল, বেলেগকে কিন্তু দিয়া নাছিলে, কিন্তু সেইটো কণ্টিনিউ কৰা হৈছিলে 1968-লৈকে। দেন ছেকেণ্ড টাইম কৰা হৈছিলে 1971-ত, যেতিয়া পাকিস্তানৰ লগত এইটো বস্তু হৈছিলে আৰু পাকিস্তানৰ লগত এইটো যেতিয়া চলি আছিলে, সেইখিনি সময়তে কি হৈছিলে, থাৰ্ড প্ৰক্লেমেশ্যন অফ নেশ্যনেল ইমাৰ্জেঞ্চি ডিউ টু ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ ঘোষণা কৰা হৈছিলে। এতিয়া কথাটো কি যে 1962 আৰু 1971 এইটো বেছড অন এক্সটাৰ্নেল ইমাৰ্জেঞ্চি, মানে বেলেগী ৰাষ্ট্ৰৰ লগত ৱাৰ লাইক চিটুৱেশ্যন সেইখিনি সময়ত কৰা হৈছিলে, চ' সেইখিনি সময়ত ডিউৰিং এক্সটাৰ্নেল ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰা হৈছিলে। কিন্তু 1975-ৰ এইটো বিকজ অফ ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ, এইটো কাৰণে বিভিন্ন ধৰণৰ হেৰি কৰি পেলাই এইটো এপ্লিকেবল কৰা হৈছিলে, যিটো বহুত কণ্ট্ৰভাৰ্চিয়েল হৈছিলে। চ' সেইখিনি সময়ত যদি চাবলৈ যায়, মই এটা দা হিন্দুৰ লৈছোঁ যে বহুত ধৰণৰ একচুৱেলি নকৰিবলগীয়া কাম কৰা হৈ গৈছিলে, বহুত ধৰণৰ চিষ্টেম ইয়াত মানে চেঞ্জ কৰি দিয়া হৈছিলে, লাল কিশোৰ আদৰণি, চৰণ সিং এওঁলোকক মানে একচুৱেলি গ্ৰেপ্তাৰ কৰা হৈছিলে, বহুত অৱস্থাটো বহুতেই বেয়া হৈ গৈছিলে সেইখিনি সময়ত। চ' কি হ'ল, এইটোৰ ওপৰত বহুত ক্ৰিটিচিজিম কৰা হ'ল আৰু এইটো যেতিয়া 1977-লৈকে চলিলে, চ' তাৰপিছত যেতিয়া লোকসভাৰ ইলেকশ্যন হ'ল, ইন্দিৰা গান্ধীৰ চৰকাৰ সেইখিনি সময়ত বাগৰি গৈছিলে আৰু সেইখিনি সময়তে গভমেণ্টে কি কৰিছিলে, চাহ কমিশ্যনখন এপইণ্ট কৰিছিলে যে এইটো চাবলৈ যে 1975-ৰ যিবিলাক একচুৱেলি যিটো কাৰণত যিটো ধৰণে ইন্দিৰা গান্ধীয়ে নেশ্যনেল ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰি দিলে, সেইখিনি সময়ত ৰাষ্ট্ৰপতি আছিলে ফখৰুদ্দিন আলী আহমেদ। চ' এই বস্তুটো জাষ্টিফাই হয়নে নহয়, যে শুদ্ধ হয়নে নহয়, চ' এইটো ক্ষেত্ৰত চাহ কমিশ্যনে ৰিপৰ্ট দিছিলে আৰু সেই ৰিপৰ্টৰ হিচাপত যিটো কোৱা হৈছিলে যে সেইটো শুদ্ধ নাছিল। চ' তাৰপিছতে কি হ'ল, 44th এমেণ্ডমেণ্ট এক্ট অফ 1978 বহুত ধৰণৰ ছেফগাৰ্ড দিয়া হ'ল, যিবিলাক আমি আগৰ ভিডিঅ'কেইটাত বিতংভাৱে ডিছকাছ কৰিছোঁ। চ' সেইটো কাৰণে মই খুটি নাটি মাৰি ডিছকাছ কৰি, বিকজ চব বস্তু একচুৱেলি আপোনালোকে চাবলৈ যদি যায় ইণ্টাৰনেলি লিংকড হৈ আছে। চ' আপোনালোকে যেতিয়াই শিকিব, ভালকৈ শিকিবলৈ চেষ্টা কৰিব যাতে আপোনালোকৰ কনচেপ্টবোৰ ক্লিয়াৰ হৈ গৈ থাকে, পিছলৈ যদি অকণ পাহৰি যায় এবাৰ চালে বস্তুটো মনত পৰি যাব। অ'কে, চ' ইয়াৰ লগতে আমাৰ যিটো নেশ্যনেল ইমাৰ্জেঞ্চি এই টপিকটো শেষ হৈছে। নেক্সট পাৰ্টত আমি যিটো ষ্টেট ইমাৰ্জেঞ্চি বা প্ৰেচিডেণ্ট ৰুল আৰ্টিকল 356 ভালকৈ ডিছকাছ কৰোঁ। ইয়াৰ যিখিনি পইণ্ট আছে খুবেই ইম্পৰ্টেণ্ট হয় আৰু বহুত ইণ্টাৰেষ্টিঙো হয়। চ' এই গোটেইখিনি কথা আমি ভালকৈ ডিছকাছ কৰিম। চ' যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব, আপোনালোকৰ মৰম আশীৰ্বাদ পালে আমাৰ কষ্ট কৰি খুব ভাল লাগে। চ' এই ভিডিঅ'টোত আজিৰ বাবে ইমানেই। ভিডিঅ'টো প্লিজ লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। চ' টেক কেয়াৰ, থেংক ইউ এণ্ড জয় হিন্দ।